এভরিওয়ান মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগত জনাইছো। 1228 চনত আহিছিলে ঐ অসমৰে বৰভেটি গঢ়িছিলে ঐ। হয়, আপোনালোকে ঠিকেই ভাবিছে, আজি আহিছোঁ অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা অৰ্থাৎ প্ৰথমজন আহোম ৰজা স্বৰ্গদেউ চাওলুং চুকাফাৰ সমন্বয় ক্ষেত্ৰলৈ। আৰু আমি আহি পালোহি চুকাফা সমন্বয় ক্ষেত্ৰ, আৰু এইখন আছে মৌবন্ধাৰ ওচৰত, মানে যোৰহাটৰ ফালৰ পৰা আহিলে দেৰগাঁৱৰ যিটো ৰাস্তা সেইফালেদি আহি থাকিলে কাজিৰঙা ইউনিভাৰ্চিটি পোৱাৰ আগে আগে আপোনালোকে ডাঙৰ গেট এখন দেখিব বাওঁফালে। আৰু এয়া দাদা গৈছে টিকেট কাটিবলৈ, পাৰ টিকেট 20 ৰুপিজ। ভিতৰলৈ সোমায়ে আপোনালোকৰ মনটো ভাল লাগি যাব জানেনে, ইমান ধুনীয়া পৰিৱেশ। আৰু এইটো হৈছে চুকাফাৰ প্ৰেক্ষাগৃহ, মানে তেওঁলোকৰ যিমানখিনি অনুষ্ঠান হয় এই প্ৰেক্ষাগৃহটোতে হয়। আপোনালোকেও যদি কেতিয়াবা বিচাৰে কিবা অনুষ্ঠান কৰিবলৈ, এই প্ৰেক্ষাগৃহটো বুক কৰিব পাৰিব। আৰু সোমাই আহি সোঁহাতে ব'টিং কৰিব পৰাও ব্যৱস্থা কৰি থৈছে, খুব ধুনীয়াকৈ বনাই ৰাখিছে। এই সমন্বয় ক্ষেত্ৰখন অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ দিনতেই বনোৱা হৈছিলে, আৰু ডিচেম্বৰৰ 2 তাৰিখ 2015 চনত এইখন ইনগ্ৰেট কৰা হৈছিল। চুকাফাই পাটকাই পৰ্বত পাৰ হৈ আহি 1228 খ্ৰীষ্টাব্দত হোমাৰ পীঠত অসম ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল, আৰু 1253 চনত চৰাইদেউত তেখেতে স্থায়ীভাৱে ৰাজধানী পাতিছিল। 610 বছৰ ধৰি সমগ্ৰ ব্ৰহ্মপুত্ৰ উপত্যকাজোৰা আহোম সাম্ৰাজ্যৰ ভেটি প্ৰতিষ্ঠা কৰিছিল। সেই সময়ছোৱাত অসমত বাস কৰা সকলো জাতি জনজাতিকে তেখেতে একত্ৰিত কৰিছিল। সেই বৰ অসম গঢ়াত অসম তথা অসমীয়া জাতিৰ বাবে চুকাফাৰ অৱদান সৰ্বস্ব, আৰু এনে কাৰণতেই তেখেতৰ নামৰ আগত চাওলুং ব্যৱহাৰ কৰিবলৈ ধৰিছিল। চাও মানে ঈশ্বৰ আৰু লুং মানে মহান। ওপৰৰ পৰা ইমান ধুনীয়া লাগে নহয় গোটেই পৰিৱেশটো। আৰু এয়াই হৈছে চাওলুং চুকাফাৰ প্ৰতিমূৰ্তি। আৰু একেবাৰে বাওঁহাতে তাৰ পৰা দেখি থাকে চুকাফা মিউজিয়ামটো, এইটো হৈছে চুকাফা মিউজিয়াম। দেখুৱাম পিছত আপোনালোকক, তললৈ গৈ পেলাই এইফালে ৰাস্তা আছে যাবলৈ। আৰু এইফালে সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰাকৈ সৰুকৈ পাৰ্ক এখনো বনাই ৰাখিছে। ইয়াত সন্ধিয়া সময়ত আহিলে আৰু ভাল লাগিব, যেতিয়া গোটেই লাইটবোৰ জ্বলি যাব। এয়াই হৈছে মিউজিয়াম, আৰু বাহিৰত 2টা বৰটোপ আছে, আৰু এইটো এটা বৰটোপ আৰু এটা এইটো 2টা বৰটোপ আছে। এই ফুটালতে জুইটো লগাই দিয়ে, জুইটো লগাই দিয়া চাইছোঁ উৰি গৈছিলে, এই জোৰত মাৰি দিয়ে তাৰপিছত হৈ গ'ল বহুত তাত মাৰে। ইমান হেভি কেনেকৈ কৰিছিল মিউজিয়ামৰ ভিতৰটো দেখুৱাব নোৱাৰিলোঁ, কিয়নো তাৰ ভিতৰত মোবাইল নিষেধ, আপোনাৰ যদি ফোনো আহে তেতিয়াও আপুনি ৰিচিভ কৰিব নোৱাৰে। ইমান ওলাইছে যিটো মানুহে ভিডিঅ'ই নকৰক। উঠিবি নি, উঠ। ই দাদুদা ল'ৰাটোৰ নিচিনা আছে দেখিবলৈ, উঠিলি। আমি অলপমান পুখুৰীটোৰ পাৰতে বহিলোঁ, কথা পাতিলোঁ, বতাহ খালোঁ, কিমান ধুনীয়া পৰিৱেশ নহয়। আইফোন এটা আছে, সি নুলিয়াই সোমোৱাই থৈছে ফটো মাৰিবলৈ। কি মানে তই কেলে কেলে সেইটো কিনিছ নো তেতিয়াহ'লে? আৰু ইয়াৰ চৌহদতে এখন ৰেষ্টুৰেণ্টো আছে, সেইখনৰ নাম হৈছে জুইশাল, তাতে আপোনালোকে আহি কেতিয়াবা খাব পাৰিব, খোৱাও ধুনীয়া দাদা। আৰু সেইকেইটা দেখিছেনে, মানুহ যদি আহে তাত ধুনীয়াকৈ থাকিবও পাৰিব। আৰু সেয়া চাওক কিমান ধুনীয়াকৈ যোনটো ওলাই আছে ডাৱৰৰ মাজৰ পৰা,
আৰু এইফালে আছে এডমিনিষ্ট্ৰেটিভ বিল্ডিং আৰু এইখন আছে গেট আৰু সেইটো হৈছে অডিটৰিয়াম আৰু ইফালেতো আপোনালোকক দেখুৱালোৱে আপোনালোকে যেতিয়াই পাৰে ইয়ালৈ এবাৰ হ'লেও আহিব খুব ধুনীয়া জেগা বাৰু আজিলৈ আহোঁ দেই বাই বাই